ক্লাছ টেনৰ এটা খুব এটা ইণ্টাৰেষ্টিং টপিক আৰু এটা খুব কনচেপচুৱেল টপিক হয় যিটো টপিকৰ নাম হৈছে মৌলৰ পৰ্যায়বিত শ্ৰেণী বিভাজন। আমি সকলোৱে জানো পৃথিৱীত এতিয়ালৈকে 118টা মৌলৰ সৃষ্টি হৈছে। আমি যেতিয়া 1829 চনলৈ যদি আমি যে ঘূৰি যাওঁ, সেই সময়ত আমাৰ মৌলৰ আৱিষ্কাৰৰ সংখ্যা আছিলে প্ৰায় 30টা। সেই 30টা মৌল যেতিয়া আৱিষ্কাৰ হ'ল, সেই 30টা মৌলৰ আমি ৰাসায়নিক আৰু ভৌতিক ধৰ্মৰ অধ্যয়নৰ বাবে আমাৰ বিভিন্ন অসুবিধাত পৰিছিলোঁ। কোনটো ৰাসায়নিক ধৰ্ম কাৰ লগত একেই হ'ব, সেই ৰাসায়নিক ধৰ্ম ভৌতিক ধৰ্ম কোনবিলাক মৌলৰ একেই হ'ব, সেই অধ্যয়নৰ বাবে বা সেই মৌলখিনিৰ ওপৰত কিছুমান বৈজ্ঞানিকে কাম কৰিছিলে। তাৰে ভিতৰত অন্যতম এজন আছিলে ডবৰ ৰেইনাৰ। সেই মৌলসমূহৰ ৰাসায়নিক ধৰ্ম ভৌতিক ধৰ্ম কাৰ লগত কাৰ একেই হ'ব সেই বিষয়ে অধ্যয়নৰ কাৰণে তেওঁ এটা সূত্ৰ আৱিষ্কাৰ কৰিছিলে, আৰু যিটো সূত্ৰক আমি ডবৰ্নেৰৰ ট্ৰাইডৰ সূত্ৰ বুলি আমি জানো। ট্ৰাইডৰ মিনিংটো হৈছে একচুৱেলি 3, আৰু ডবৰ্নেৰে এটা বৰ্গত সেই 3টা মৌলকে সজাই তেওঁলোকৰ ৰাসায়নিক ধৰ্ম বা ভৌতিক ধৰ্ম কাৰ লগত একেই হ'ব সেইটোৰ ওপৰত তেওঁ এটা সূত্ৰ আৱিষ্কাৰ কৰিছিলে। তেওঁ দিয়া সূত্ৰমতে আছিলে যে এটা বৰ্গত যেতিয়া আমি 3টা মৌলক সজাই লওঁ, তাৰ প্ৰথম আৰু 3 নম্বৰ মৌলটোৰ যিটো গড় পাৰমাণৱিক ভৰ, সেই গড় পাৰমাণৱিক ভৰ মধ্যত থকা মৌলটোৰ লগত সমান হ'ব বুলি কৈছিলে। তেতিয়া প্ৰথম ডবৰ্নেৰে কি কৰিছিলে, তেওঁ এটা বৰ্গত ধৰক লিথিয়াম, ছডিয়াম আৰু পটেছিয়াম সেই 3টা মৌল তেওঁ বৰ্গত সজাই লৈছিলে, আৰু লিথিয়ামৰ পাৰমাণৱিক ভৰ আছিলে 6.9, ছডিয়ামৰ আছিলে 23, পটেছিয়ামৰ আছিলে 39.1। আৰু ডবৰ্নে কৈছিলে যে প্ৰথম যিটো মৌল আৰু তৃতীয় মৌলটোৰ যিটো গড় পাৰমাণৱিক ভৰ সেইটো মধ্যত থকা মৌলটোৰ লগত সমান বুলি কৈছিলে। এতিয়া আমি চাওঁ সেইটো সমান হয়নে নহয়। যদি আমি প্ৰথম আৰু তৃতীয় মৌলটোৰ পাৰমাণৱিক ভৰৰ গড় পাৰমাণৱিক ভৰটো যদি আমি উলিয়াই চাওঁ, তেতিয়া দেখিম যে একজেক্টলি আমি মধ্যত যিটো ছডিয়াম মৌল আছিলে সেই ছডিয়াম মৌলৰ পাৰমাণৱিক ভৰ লগত আমি সমান পাইছিলোঁ। ঠিক সেইদৰে ডবৰ্নেৰে লিথিয়াম, ছডিয়াম, পটেছিয়ামৰ বাদেও তেওঁ ক্লৰিন, ব্ৰমিন, আয়োডিনৰ ক্ষেত্ৰতো সেইটো সত্যতা প্ৰমাণ কৰিছিলে। কেলছিয়াম, ষ্ট্ৰনছিয়াম, বেৰিয়ামৰ ক্ষেত্ৰতো সেইটো সত্যতা প্ৰমাণ কৰিছিলে। কিন্তু তেওঁ যিটো সময়ত সেই কামটো কৰিছিলে সেই সময়ত 30টা মৌলৰ আৱিষ্কাৰ হৈছিলে, কিন্তু সেই 30টা মৌলৰ ভিতৰত আমি সেই 9টা মৌলৰ ক্ষেত্ৰতে সেই সত্যতাটো প্ৰমাণ কৰিব পাৰিলোঁ। কিন্তু বাকী 21টা মৌলৰ ক্ষেত্ৰত সেইটো আমি সত্যতা প্ৰমাণ কৰিব নোৱাৰাৰ বাবে তেওঁ যিটো ডবৰ্নেৰ ট্ৰাইডৰ সূত্ৰ দিছিলে সেইটো আমি ৰিজেক্ট কৰিবলগীয়া হ'ল। ডবৰ্নেৰ সূত্ৰ ৰিজেক্ট হোৱাৰ পাছত 1866 চনত নিউলেণ্ড নামৰ আন এগৰাকী চাইণ্টিষ্ট আহিলে। তেওঁ এটা সূত্ৰ দিলে যিটোৰ সূত্ৰৰ সহায়ত আমি সেই সময়ত 56টা মৌল আৱিষ্কাৰ হৈছিলে, আৰু সেই 56টা মৌল কেনেকৈ তেওঁ ৰাসায়নিক ধৰ্ম বা ভৌতিক ধৰ্ম ভিত্তিৰ ওপৰত কেনেকৈ সজাব পাৰি তেওঁ তাৰ ওপৰত এটা সূত্ৰ দিছিলে, আৰু সেই সূত্ৰটোক আমি কৈছিলোঁ নিউলেণ্ডৰ অষ্টকৰ সূত্ৰ বুলি কৈছিলোঁ। অষ্টক মানে হৈছে 8টা, মানে তেওঁ যিটো এক্সপেৰিমেণ্ট কৰিছিলে বা যিটো সূত্ৰৰ ওপৰত আধাৰিত আছিলে সেইটো 8টা মৌলৰ ওপৰত আছিলে, আৰু তেওঁ কৈছিলে যে প্ৰত্যেক 8টা মৌলৰ পিছত যিটো মৌল আহিব সেই মৌলটোৰ 8 নম্বৰ মৌলৰ লগত ৰাসায়নিক ধৰ্ম আৰু ভৌতিক ধৰ্ম একেই হ'ব বুলি কৈছিলে। ঠিক তেনেকৈ যেনেকৈ আমি গান শিকিবলৈ যোৱাৰ আগত আমাক যেনেকৈ সা ৰে গা মা পা ধা নি সা শিকায়, যেনেকৈ সাত আৰম্ভ হৈ আকৌ সাতে শেষ হয়, ঠিক তেনেকৈ তেওঁ সূত্ৰটো কৈছিলে যে প্ৰত্যেক 8টা মৌলৰ পিছত যিটো মৌল আহিব সেই মৌলটোৰ 8 নম্বৰ মৌলৰ লগত ৰাসায়নিক ধৰ্ম আৰু ভৌতিক ধৰ্ম একেই হ'ব। কিন্তু তেওঁ যিটো সূত্ৰ দিছিলে সেই সূত্ৰটো কেৱলমাত্ৰ 17টা মৌলৰ কাৰণেহে সেইটো এপ্লিকেবল হৈছিলে, মানে 17 নম্বৰ মৌল মানে আপ টু কেলছিয়ামলৈকে তেওঁ দিয়া সূত্ৰটোৰ সত্যতা প্ৰমাণিত হৈছিলে। কিন্তু বাকী মৌলৰ ক্ষেত্ৰত তেওঁ যিটো সূত্ৰ দিছিলে সেই সূত্ৰটো সেই সূত্ৰটোৰ ভিত্তিত পৰা নাছিলে বাবে নিউলেণ্ডে যিটো অষ্টকৰ সূত্ৰ দিলে সেইটো ৰিজেক্ট হৈ গুচি গ'ল। নিউলেণ্ডে অষ্টক সূত্ৰটো ৰিজেক্ট হোৱাৰ পাছত 1869 চনত আৰু এজন চাইণ্টিষ্ট আগবাঢ়ি আহিলে, কেনেকৈ আমি সেই যিখিনি মৌল আৱিষ্কৃত হৈছিলে সেইখিনি কেনেকৈ আমি ৰাসায়নিক ধৰ্ম আৰু ভৌতিক ধৰ্মৰ ভিত্তিত আধাৰিত কৰি সজাব পাৰোঁ, তাৰ ওপৰত এজন চাইণ্টিষ্ট আছিলে, তেওঁৰ নামটো আছিলে মেণ্ডেলিফ। তেওঁ তাৰ ওপৰত এটা সূত্ৰ আগবঢ়ালে। তেওঁ ক'লে যে মৌলসমূহক সদায় বৰ্ধিত পাৰমাণৱিক ভৰৰ ওপৰতহে আমি সজাব পাৰোঁ। কিন্তু দেখা গ'ল যে যেতিয়া সেই সময়ত এৰাউণ্ড 63 মৌল আৱিষ্কৃত হৈছিলে, সেই মৌলসমূহক যেতিয়া বৰ্ধিত পাৰমাণৱিক ভৰত সজালে
তেতিয়া তাতো কিছুমান আখুৱা দেখা গ'ল যেনে ধৰক আৰ্গন আৰ্গনৰ পাৰমাণৱিক ভৰ হৈছে 39.94 কিন্তু মেণ্ডেলিফাই কৈছিলে যে মৌলসমূহ সদায় বৰ্ধিত পাৰমাণৱিক ভৰতহে আমি সজাব পাৰোঁ কিন্তু তাৰ যিটো নেক্সট মৌল আছিলে সেই মৌলটোৰ কিন্তু পাৰমাণৱিক ভৰটো বাঢ়িব লাগিছিলে কিন্তু দেখা গ'ল যে পাৰমাণৱিক ভৰটো 39.09 অৰ্থাৎ আগৰ মৌলটোতকৈ পিছৰ মৌলটোৰ যিটো পাৰমাণৱিক ভৰ হৈছিলে সেইটো কমি গ'ল ঠিক তেনেকৈ আমি যদি কোবাল্ট আৰু নিকেলৰ ক্ষেত্ৰতো দেখোঁ সেইটোৱে তাত আখুৱা দেখা গ'ল চ' কিছুমান এনেকুৱা কিছুমান সৰু সৰু কথাৰ বাবে মেণ্ডেলিফে যিটো সূত্ৰ দিছিলে যে আমি বৰ্ধিত পাৰমাণৱিক ভৰৰ সহায়তহে আমি কি কৰিব পাৰোঁ মৌলসমূহ সজাব পাৰোঁ সেই যিটো সূত্ৰ দিছিলে সেই সূত্ৰটো কিছু ক্ষেত্ৰত ৰিজেক্ট হোৱা দেখা গ'ল তাত আৰু এটা আখুৱা দেখা গ'ল মেণ্ডেলিফে হাইড্ৰজেনটো বহাইছিলে যিটো আমাৰ গ্ৰুপ ওৱান আছিলে তাত বহাইছিলে কিন্তু হাইড্ৰজেনৰ যিখিনি ভৌতিক ধৰ্ম বা ৰাসায়নিক ধৰ্ম সেইখিনি আমাৰ যিটো ফ্লৰিন ক্লৰিন আছে সেই বৰ্গটোৰ লগত অলপ চিমিলাৰিটি আছিলে কিন্তু তেওঁ হাইড্ৰজেনটো বহাইছিলে বৰ্গ একতে তেওঁ সেই সঠিকভাৱে ক'ব পৰা নাছিলে যে হাইড্ৰজেনটো সেই ফ্লৰিন ক্লৰিনৰ বৰ্গটো কিয় বহাব নোৱাৰিলে সেই কথাবোৰৰ পৰাই মেণ্ডেলিফে যিটো সূত্ৰ দিছিলে সেই সূত্ৰটো ৰিজেক্ট হৈ গুচি গ'ল সূত্ৰ ৰিজেক্ট হোৱাৰ পাছত 1913 চনত হেনৰি মজলে নিলছ বৰৰ সহায়ত সেই যিখন মেণ্ডেলিফে পৰ্যায়িত তালিকাৰ কনচেপ্ট দিছিলে বা পৰ্যায়িত তালিকা এখন আংশিকভাৱে বনাইছিলে সেইখনকে মডিফিকেশ্যন কৰি সেই নতুন এখন আধুনিক পৰ্যায়িত তালিকা গঠন কৰিলে আৰু যিটো মজলে ক'লে যে মৌলসমূহ সদায় আমি বৰ্ধিত পাৰমাণৱিক সংখ্যাৰ ওপৰত ভিত্তি কৰিয়ে সজাব পাৰোঁ আৰু অৱশেষত হেনৰি মজলে যিষাৰ কথা ক'লে সেই কথাষাৰে সত্যতা প্ৰমাণিত হ'ল আৰু মৌলসমূহক আমি বৰ্ধিত পাৰমাণৱিক সংখ্যাৰ আকাৰত আমি সজাই এটাৰ পিছত এটাকৈ মৌল আমি সজাবলৈ যাব পৰা হ'লোঁ যাতে আমি খুব সুন্দৰভাৱে প্ৰত্যেকটো মৌলৰ ভৌতিক ধৰ্ম আৰু ৰাসায়নিক ধৰ্ম আমি বুজাত আমাৰ সহায় হয় আৰু এনেকৈ তেওঁ যিটো সূত্ৰ দিছিলে যে মৌলসমূহক আমি সদায় বৰ্ধিত পাৰমাণৱিক সংখ্যাৰ সহায়তহে আমি সজাব পাৰোঁ আৰু সেই সূত্ৰটোকে আধুনিক পৰ্যায়িত সূত্ৰ বুলি নামাকৰণ কৰিলে আৰু সেই আধুনিক পৰ্যায়িত সূত্ৰৰ ওপৰত সেই তালিকাখন প্ৰস্তুত হোৱাৰ কাৰণে সেই তালিকাখনৰ নাম দিয়া হ'ল আধুনিক পৰ্যায়িত তালিকা আৰু সেই আধুনিক পৰ্যায়িত তালিকাৰ যিখন বনোৱা হ'ল হেনৰি মজলেৰ দ্বাৰা তেওঁ সেই তালিকাখনত কিছুমান থিয়কৈ ঘৰ সৃষ্টি বনালে আৰু কিছুমান পথালিয়ে কিছুমান ঘৰ এনেকুৱা বনোৱা দেখা গ'ল থিয়কে যিবিলাক ঘৰ বনালে সেইবিলাকৰ তেওঁ নামাকৰণ কৰিলে বৰ্গ হিচাপে আৰু যিখিনি পথালিয়েকে তেওঁ ঘৰ বনাইছিলে সেইখিনি নামাকৰণ কৰিলে পৰ্যায় হিচাপে আৰু দেখা যোৱা যায় যে আধুনিক পৰ্যায়িত তালিকাত এনেকুৱা 18 বৰ্গ আছে আৰু 7 পৰ্যায় আছে এনেকৈ আমাৰ আধুনিক যিখন পৰ্যায়িত তালিকা আছিলে এনেকৈ সেইখনৰ আৱিষ্কৃত হ'ল